এনেকে ভাবি ল'ব নালাগে মই আজি ভাষণ দি কিবা কৰাৰ আগত বহু এনেকুৱা ল'ৰা ছোৱালী আছে যি যথেষ্ট পৰিমাণে লাজ কৰি থাকে কিবা কৰাৰ আগত ডিগ্ৰী নহ'লেও যে আপুনি সামাজিক কাম কৰিব নোৱাৰো এইটো মিছা কথা কৰিব পাৰি কেৱল নিজৰ যে বেছি মানুহৰ কিবা কাম কৰাৰ আগত বেছি পৰামৰ্শ ল'ব নালাগে বহু এনেকুৱা আমাৰ সমাজত মানুহ আছে সবৰে ভাষণ ভাল নালাগে নিৰস কিছুমানৰ কথা বহুত নিৰস আৰু কিছুমানৰ কথা শুনিলে লাহেকেই কওক বা কিন্তু এনেকুৱা কিছুমান ব্যক্তি আছে যে সভা সমিতিত কেতিয়াবা সুযোগ পালে ইমানেই কথা কয় আপোনাক শুনিব বিচাৰোঁ অসমৰ ৰাজনীতিবিদৰ ভিতৰত আপোনাৰ কোনজন মানে ৰাজনৈতিক নেতাৰ ভাষণ আপোনাৰ বহুত বেছি ভাল লাগে বা আকৰ্ষিত কৰে নমস্কাৰ মই হিমাশ্ৰী শইকীয়া আজি আমাৰ লগত আছে ৰাকেশ দাস আজি আমি কথা পাতিম ভাষণৰ ওপৰত বহুতে ভাবে ভাষণ বহুত টান আৰু বহুত নাৰ্ভাছ ফিল কৰে ভাষণ যেতিয়া দিবলৈ যায় গতিকে আজিৰ এপিচডটোত হয়তো আমি ভাষণ মানে যিসকলে দিব বিচাৰে বা দি আছে তেওঁলোকৰ কাৰণে ইজি হৈ যাব মানে যিসকলে নাৰ্ভাছ ফিল কৰে বা ভয় কৰে সেইসকলৰ কাৰণে বহুত ইজি হৈ যাব সেইখিনি কথা যে আমি ডিচকাশ্যন কৰিম আমাৰ শ্ব'ত চ' দাদা আপোনাক ৱেলকাম জনাইছোঁ হয় আপোনাৰ পৰিচয়টো আপুনি নিজে দি দিলে অলপ ভাল লাগিব হয় মোৰ বিশেষ এনেকুৱা পৰিচয় নাই মই ৰাকেশ দাস মই সাধাৰণ গাঁৱৰ পৰা বিলং কৰোঁ আৰু আজি আপোনাৰ লগত বহিবলৈ পাই মই সুখী হৈছোঁ আৰু বাছ এইখিনি আৰু শেহতীয়াকৈ মই সামাজিক ক্ষেত্ৰখনৰ লগত এনে জড়িত থাকোঁ আৰু এই কিতাপখন মই শেহতীয়াকৈ মই অঁ ভাষণ অভ্যাস আপুনি কিতাপখনো লিখিছে আৰু মানে মই পঢ়িছোঁ কিতাপখন বহুত বেছি ভাল লাগিছে আৰু মই ভাবোঁ আজিৰ এপিচডটোত সেইখিনি কথাও পাতিম কাৰণ মানুহে বহুত উপকৃত হ'ব আপোনাৰ কথাখিনি শুনি চ' প্ৰথম মোৰ প্ৰশ্ন সেইটোৱে মানে বহুতে কি হয় যেতিয়া এটা ভাষণ দিয়ে বহুত বেছি নাৰ্ভাছ ফিল কৰে ভয় লাগে বা ষ্টেজত গৈ পেলাই হওক বা য'তে মানুহৰ সন্মুখতে হওক মানে কিবা এটা বেয়া ফিল হয় বা হয়তো সেই কনফিডেঞ্চটো নাথাকে আৰু এটা ভাষণ শুৱলা হ'বলৈ মানুহে যাতে ধৰি ৰাখিব পাৰে আপুনি সেই গুৰুত্বপূৰ্ণ কি বুলি ভাবে আপুনি কি ক'ব বিচাৰে এটা ভাষণ মানে ইজিলি একদম কনফিডেণ্টলি কেনেকৈ ক'ব পাৰিব নাই একচুৱেলি বাইদেউ আমি কোনো কামেই আমি সৰুৰ পৰা শিকি নাহোঁ প্ৰেক্টিকেলি ইয়াত আমাৰ শিকিবলগীয়া হয় এতিয়া যিসকলে ধৰক ভাষণ দিম বুলি ভাবে সভা সমিতিত বা সামাজিক ক্ষেত্ৰখনত কাম কৰিম বুলি ভাবে তেখেতসকলক মই জাষ্ট মই এডভাইচটো দিব নোৱাৰোঁ মোৰ যিখিনি বিবেকে কয় এই কথাখিনি মই ক'ম যে একচুৱেলি আমাৰ কিছুমান ধৰক টিপছ যেনিবা মোৰ ফালৰ পৰা মই যদি কওঁ তেতিয়াহ'লে কোনোবা ধৰক ভাল লগা ব্যক্তি যাক আপুনি ভাল পায় সেইগৰাকী ব্যক্তিৰ ভাষণ খুব ভাল আপুনি তেখেতক আপুনি ফ'ল' কৰিব পাৰে বা তেখেতৰ ভাষণখিনি আপুনি শুনিব পাৰে ঘৰত যে মানে কেনেকৈ আৰম্ভণি কৰে তেখেতে কেনেকৈ সমাপ্তি কৰে কেনেকৈ সম্বোধন কৰে এই কথাখিনি তেখেতৰ পৰা আৰু কেতিয়াবা কি হয় নিজৰ কথাখিনি নিজে প্ৰেক্টিচ কৰিব লাগে ঘৰত এতিয়া ধৰক আইনাৰ সন্মুখত হওক আপুনি থিয় হৈ পেলাই যদি আপুনি প্ৰেক্টিছ কৰে বা সৰু সৰু কিতাপ যেতিয়া আপুনি ধৰক আপোনাৰ যদি পেপাৰ পঢ়াৰ অধ্যয়নৰ যদি অধ্যয়ন আছে যদি আপুনি পঢ়ে বা আপুনি ধৰক নিজৰ কথাবোৰ কেতিয়াবা নিজে ৰেকৰ্ডিং কৰি পেলাই নিজে কেতিয়াবা শুনিব লাগে শুনি পেলাই মানে ভুলবোৰ এতিয়া আছে এক্সাম্পল মই আপোনাৰ লগত কথা পাতি আছোঁ কথা পাতোঁতে কেতিয়াবা মোৰো ভুল হ'ব পাৰে তেতিয়া নিজৰ কথাবোৰ নিজৰ ৰেকৰ্ডিং কৰি পেলাই মইতো এনেকৈ কৰিছিলোঁ মই যিখিনি যেনেকৈ মই এটা সময়ত মই নিজে যিখিনি মানে চেষ্টা কৰিছিলোঁ মানে সভা সমিতিৰ কথা মই এতিয়াও মোৰো ভুল হয় আৰু ভুলটো মানুহ মাত্ৰ হ'বই আমি চেষ্টা কৰিব লাগিব বহু এনেকুৱা মানুহ আছে যে মোৰ ভুল হ'ব মানুহে কি ক'ব বা মই নোৱাৰিম নেকি এনেকুৱা ধৰণৰ কথাবোৰ ভাবি পেলাই তেখেতৰ নিজৰ যিটো চেল্ফ কনফিডেঞ্চ সেই কনফিডেঞ্চটো নাইকিয়া কৰি দিয়ে নিজৰ ফালৰ পৰা যে মই আৰু নোৱাৰিম চাগে মানুহে মোক কি ক'ব মই আৰম্ভণি কৰিবই নোৱাৰোঁ মই তেখেতসকলক ক'ব বিচাৰিছোঁ একচুৱেলি ভাষণ দিয়া একো ডাঙৰ কথা নহয় আৰু আপুনি যদি বিচাৰে যে মই ভাষণ দিম আপুনি যদি মনটোক বুজাই ল'ব পাৰে যে মই পাৰিম মোৰ আত্মবিশ্বাস আছে মোৰ ছেল্ফ কনফিডেঞ্চ আছে দেন আপুনি পাৰিব আৰু আপুনি যদি নিজৰ ফালৰ পৰা ভাবি লওক মই নোৱাৰিম তেতিয়াহ'লে আপুনি কেতিয়াও ভাষণ দিব নোৱাৰিব একো ডাঙৰ কথা নহয় জাষ্ট অলপ চেষ্টা কৰিব লাগিব ভুলটো হ'বই মানুহ মাত্ৰ ভুল হ'ব কিমান ডাঙৰ ডাঙৰ মানে ৰাজনীতিবিদ কিমান ডাঙৰ ডাঙৰ মানুহৰে ভাষণ দিওঁতে ভুল হয় আৰু একো ডাঙৰ নহয় ভাষণ দিবলৈ যাওঁতে কেৱল যেতিয়া মঞ্চত উঠিব ধৰক আপোনাক ভাষণ দিব ক'লে মঞ্চত বহি থকা মানুহখিনিক কেৱল সম্বোধনটো ভালকৈ কৰিলেই হ'ল সৰু সৰু সভা যিকোনো সভাৰ এগৰাকী সভাপতিয়ে পৰিচালনা কৰে সভাপতিক সম্বোধন কৰি পেলাই মঞ্চত বহি থকা মানুহখিনিক সম্বোধন কৰি পেলাই আৰু যিখিনি সন্মুখত বহি থাকে মানুহখিনিক সম্বোধন কৰি পেলাই নিজৰ মনৰ কথাখিনি জেনেৰেলি আমি যেনেকৈ কথা পাতোঁ সেনেকৈ কথা পাতি বেছি আৰ্টিফিচিয়েল কৰিব নালাগে ফৰ্মেলিটি কৰিব নালাগে বেছি ফৰ্মেলিটি কৰিব যাওঁতে আপোনাৰ হয়তো খেলি মেলি আপুনি ফাৰ্ষ্ট টাইমৰ কাৰণে ভাষণ দিব বিচাৰিছে তেতিয়াহ'লে আপুনি যদি ভাবে মই বেছি বনাই ক'ম অলপ দীঘলীয়াকৈ ক'ম হয়তো আপোনাৰ খেলি মেলি হ'ব পাৰে একদম ইম্পৰ্টেণ্ট কথাখিনি যিখিনি আমাৰ ক'বলগীয়া কথা আছে সেই কথাখিনি কৈ পেলাই আপুনি আপুনি মানে মোৰ বোধেৰে আপুনি তাতে নামি আহিব লাগে কথা বহুত নিৰস আৰু কিছুমানৰ কথা শুনিলে লাগিলে লাহেকে কওক বা কিছুমানে জোৰকে ক'লেও শুনি ভাল লাগে কিছুমানে লাহে লাহে কয় কিন্তু কথাৰ মানে এনেকুৱা এটা হেৰি মজা আছে মানে কথা কৈ সেই আৰ্টটো আছে মানে শুনিয়েই মানে শুনি থাকিব মন যায় সেনেকুৱা হ'ব লাগে ভাষণ হয়নে আৰু এটা কথা মই বহুতৰে দেখোঁ বাৰু সকলোৰে বেলেগ বেলেগ বাৰু দেই মানে ভাষণ এটা দিয়াৰ আগত কাগজত বা এখনত লিখি লৈ যায় সেই লিখাতকৈ মনত যিখিনি আহিছে সেইখিনি যদি ভালকৈ মানুহৰ আগত ব্যক্ত বক্তব্য দাঙি ধৰে সেইটো বেছি ভাল হয় নেকি বা আপুনি কি কয় ডেফিনেটলি এতিয়া ধৰক লিখি পেলাই যদি ঘৰৰ পৰা নিয়ে প্ৰিপেয়াৰটো কৰিবই লাগিব এতিয়া মই কালি যদি মোৰ ফাৰ্ষ্ট টাইমৰ কাৰণে মই অহাকালি ক'ৰবাত মিটিং এটাত এটেণ্ড দিম মই তেতিয়া মই ঘৰততো প্ৰিপেয়াৰ কৰিবই লাগিব আৰু বহুতে কৰেও কিন্তু যদি সেই প্ৰিপেয়াৰখিনি আপুনি ঘৰতে গোটেইখিনি চাই চিতি যদি তাতে যদি স্ক্ৰিপ্টটো যদি আপুনি নোচোৱাকৈ ভাষণ দিয়ে বেছি বেটাৰ তেতিয়া মানুহে অনুভৱ কৰিব এই মানুহজনে অলপ জনা শুনা মানুহ তেখেতে ধুনীয়াকৈ ভাষণখিনি দিছে যদি আপুনি স্ক্ৰিপ্টখিনি পঢ়ি পেলাই ভাষণ দিব বিচাৰে তেতিয়াহ'লে হয়তো সেই দৰ্শকে বা সেই মানুহখিনিয়ে বহি থকা মঞ্চত প্ৰেক্ষাগ্ৰহত বহা মানুহখিনি আপোনাক হয়তো ভাল নাপাব ভাল নাপাব অনুভৱ কৰিব আপুনি ইমান মেচৰড নহয় চাগে ভাষণ দিয়াৰ ক্ষেত্ৰত এনেকৈ ভাবি ল'ব হয় তাতকৈ বেটাৰ আপুনি যিখিনি ক'ম বুলি ভাবিছে ঘৰৰ পৰা প্ৰিপেয়াৰ কৰি লৈ পেলাই আপুনি তাতে ধুনীয়াকৈ ক'ব পাৰে সম্বোধন কৰি পেলাই জেনেৰেলি জাষ্ট সম্বোধনটো কৰি পেলাই নিজৰ মনৰ কথাখিনি ক'ব লাগে যি ক'ব বিচাৰে আপুনি যি ভাবি আহিছে ঘৰৰ পৰা সেইখিনি কথা ক'ব লাগে আৰু আৰু কেৱল মনৰ পৰা এইটো ভা আঁতৰাব লাগে যে মোৰ ভুল হ'ব নেকি এই যিটো ভয় ভাৱটো আঁতৰাব লাগে হয় আৰু বিশেষকৈ আমি দেখোঁ স্কুল কলেজৰ যিখিনি ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকেও বহু ক্ষেত্ৰত কালচাৰেলি যেতিয়া এক্টিভ থাকে ভাষণ দিবলগা অৱস্থা আহি যায় পৰিস্থিতি হয় তেওঁলোকে মানে অংশগ্ৰহণ কৰে আৰু কেতিয়াবা কিছুমান ষ্টুডেণ্ট এনেকুৱা থাকে যে ভাষণ দিব নোৱাৰে তেওঁলোকে নাৰ্ভাছ ফিল কৰে শব্দ নাথাকে এনেকুৱা ধৰণৰ বহুতো সমস্যাৰ সন্মুখীন হয় তেওঁলোকে তেওঁলোকৰ কাৰণে কিছুমান টিপছ দিলে ভাল লাগিব আপুনি ডেফিনেটলি বাইদেউ মই অলপ ক'ব লাগিব বিষয়টো মই আজিৰ পৰা দুবছৰমান আগত মই যেতিয়া সামাজিক ক্ষেত্ৰখনত মই সোমাই পৰিলোঁ তেতিয়া মই নিজেও মোৰো মোৰো ভয় লাগিছিল সেই সময়ত সভা সমিতিত কথা ক'বৰ কাৰণে বা মই তেতিয়া মই ভাবিছিলোঁ মই নিজেও শিকিব লাগিব আৰু যথেষ্ট পৰিমাণে মই মই মানে ৰাজনৈতিক মই প্লেটফৰ্মতো মই মানে পৰিৱেশতো কাম কৰিছোঁ মই বিভিন্ন সময়ত বিভিন্ন পদবীত মই আছিলোঁ তেতিয়া মই যেতিয়া মই সেই পৰিৱেশৰ মুখামুখি হওঁ মোৰ লগত বহু ল'ৰা ছোৱালী কামো কৰিছিল সামাজিক ক্ষেত্ৰখনত তো তেখেতসকলক কেতিয়াবা কোনোবাই কিবা এটা দায়িত্ব দিব বিচাৰিলে তেখেতসকলে গ্ৰহণ কৰিব নিবিচাৰে যে মানে এনেকুৱাও মানুহ আছে চাব দাদা মোক সকলো কাম কৰিব দিয়ক কিন্তু মোক একো দায়িত্ব নিদিব মই মঞ্চত বহি পেলাই কথা ক'ব নোৱাৰিম বা সভা সমিতিত মই থিয় হৈ পেলাই কথা ক'ব নোৱাৰোঁ মোৰ ভয় লাগি থাকে মই নাৰ্ভাছ হৈ পৰোঁ কিন্তু সেনেকুৱা ধৰণৰ মানুহখিনিক সেনেকুৱা ধৰণৰ ল'ৰা ছোৱালীক বা উঠি অহা নতুন প্ৰজন্মক মই কেনেকৈ আগুৱাই নিব পাৰোঁ তেনে এক মানসিকতাৰ মই ইউটিউবত এটা চেনেল খুলিছিলোঁ ৰাকেশ দাস নামেৰে আৰু তাতে মই সৰু সৰু ভিডিঅ' বনাওঁ যে ধৰক সভাপতিৰ মন্তব্য কেনেকৈ আগবঢ়ায় বা মঞ্চত বহি থকা মানুহখিনিক কেনেকৈ সম্বোধন কৰিব লাগে সভা এখন কেনেকৈ আৰম্ভণি কৰিব সভাৰ উদ্দেশ্য কেনেকৈ ব্যাখ্যা কৰিব শলাগৰ শৰাই কাৰ্যসূচী কেনেকৈ চলাব এনেকুৱা ধৰণৰ সৰু সৰু বিষয়বোৰ দিৱসত গৈ পেলাই আপুনি কেনেকৈ যিকোনো দিৱসত গৈ পেলাই আপুনি কেনেকৈ ভাষণ আৰম্ভণি কৰিব বা যিকোনো ৰাজহুৱা সভা বা ছাত্ৰ ছাত্ৰীয়ে কলেজৰ একতা সভাত কেনেকৈ কথা পাতিব বা বিদ্যালয় পৰিচালনা সমিতিৰ আপুনি কিবা দায়িত্বত আছে আপুনি কেনেকৈ কৈ মানে সম্বোধন কৰি পেলাই সভাখন আৰম্ভণি কৰিব এনেকুৱা ধৰণৰ কথাবোৰ মই মানে ভাবি পেলাই মই ভিডিঅ'বোৰ আৰম্ভ কৰিছিলোঁ মই মানে ইউটিউবত আৰু বহু মানুহে তেতিয়া ভিডিঅ'বোৰ ৱাট্ছ কৰে আৰু মোক কমেণ্টো কৰে লিখি দিয়ে আৰু এনেকৈ কৰি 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 এতিয়া ধৰক মই কণ্টিনিউ মই বনাওঁ আৰু আৰু এতিয়া কি হয় কেতিয়াবা কোনোবা মানুহে ধৰক সভা সমিতিত যাবৰ প্ৰাকখনত মোক কেতিয়াবা ফোন কৰে মই কেতিয়াবা নাম্বাৰ শ্বেয়াৰ কৰি দিওঁ ফোন কৰি পেলাই কয় যে দাদা অহাকালি মোৰ এখন মিটিং আছে আপুনি কাইণ্ডলি অলপ লিখি দিব নেকি বা মোক অলপ কৈ দিব নেকি কেনেকৈ মই আৰম্ভণিটো কৰিম তো মই যিখিনি পাৰোঁ মই তেখেতক লিখি দিবলৈ চেষ্টা কৰোঁ আৰু মই কেতিয়াবা ফোনতো কৈ দিওঁ তেখেতসকলক যে আপুনি মই যদি বিজি থাকোঁ কিবা কাৰণত অলপ তেতিয়াহ'লে মই কৈ দিওঁ যে আপুনি এনেকৈ আৰম্ভণিটো কৰিব আৰু বাকী আপুনি নিজে অলপ বনাই ল'ব পৰিৱেশ পৰিস্থিতিৰ লগত এতিয়া মই যেনেকৈ কৈছোঁ আপুনি সেনেকৈ ক'ব নালাগে আপুনি অলপ সাল সলনি কৰিব কেৱল সম্বোধনটো কৰি আপুনি ধুনীয়াকৈ কৰিব মই তেখেতসকলক এনেকুৱা ধৰণৰ কথাবোৰ কওঁ আৰু এনে এক মানসিকতাৰে নতুন প্ৰজন্মক আগুৱাই নিবৰ কাৰণে নতুন প্ৰজন্মৰ যিসকল তৰুণ তৰুণী আছে তেখেতসকলক আগুৱাই নিবৰ কাৰণে মই কামখিনি কৰি আছোঁ আৰু শেহতীয়াকৈ মই অনুভৱ কৰিছোঁ এই অলপ আগতে মই ক'লোঁ নহয় যে মানুহক মই কেতিয়াবা লিখি দিবলগীয়া হয় আৰু বহুতে মোক কিতাপ বিচাৰে যে আপুনি কেনেকুৱা ধৰণৰ কিতাপবোৰ পঢ়ে আপুনি তেতিয়া সেনেকুৱা কিতাপকেইখনৰ নাম ক'ব নেকি মইতো এতিয়া সেনেকৈ কিতাপ মই নপঢ়োঁ কিতাপ মই এতিয়া মই জেনেৰেল কিতাপখিনি পঢ়োঁ কেতিয়াবা অসমৰ ধৰক হিষ্ট্ৰি বা ভাৰতবৰ্ষৰ হিষ্ট্ৰীৰ বিষয়ে এই কিতাপখিনি মই পঢ়ি ভাল পাওঁ আৰু কেতিয়াবা পেপাৰ পেপাৰ কিনি আনি মই পেপাৰ কণ্টিনিউ অলপ চাওঁ মই তো সেনেকুৱা ধৰণৰ কিন্তু পাৰ্টিকুলাৰলি কোনো কিতাপৰ নাম মই সেনেকৈ ক'ব নোৱাৰোঁ য'ত ভাষণ মানে স্পেচিয়েলি ভাষণ তাতে মানে লিখা আছে বুলি সেনেকেতো নাই কিতাপ তেতিয়া মই ভাবিছোঁ মই নিজেই লিখোঁ মই নিজে এখন কিতাপ লিখোঁ আৰু যিখিন যিহেতু মই এই বিষয়টোৰ লগত ৰিলেটেড আছোঁ বহুদিন ধৰি মই ৰিলেটেড আছোঁ ত' মই ভাবিছোঁ মই নিজেই লিখো তেতিয়া মই আজি ছমাহ আগতে মই এই কিতাপখন লিখাৰ পৰিকল্পনা আপোনালোকে এইখন যদি পঢ়ে তেতিয়াহ'লে বহুত কথা ভাষণৰ বিষয়ে আপোনালোকে জানিব পাৰিব মই দেখাই দিছোঁ আৰু বহুত কেইটা টপিক আছে মোৰ ভাল লাগিছে ৰাজনীতিবিদৰ বিষয়ে আছে আৰু মই মুঠতে প্ৰত্যেকটো বিষয়ে আপুনি সাঙুৰি লৈছে আৰু সামাজিক কাম কৰ কি কাম কৰিব বিচৰা সকলৰ বাবে আছে আৰু মিডিয়াৰ সন্মুখত কেনেকৈ কথা পাতিব লাগে প্ৰত্যেকটো বিষয়বস্তুৰ আছে আপোনালোকে মই নাম্বাৰো দি দিম দাদাৰ আপোনালোকে যিসকলে কিনিব বিচাৰে কিতাপখন

সভাত যোৱাৰ লগে লগে কোনোবা ধৰক কোনোবা শিক্ষক দিৱসত যাব বা কোনোবাই শিল্পী দিৱসত যাব কোনোবা ক'ৰবাত গাঁৱৰ মিটিঙত যাব বা বহু আই মাতৃসকল আছে মহিলা গোটৰ লগত ৰিলেটেড হয় তেখেতসকলেও সভা সমিতি কেতিয়াবা দুই এষাৰ ক'বলগীয়া হয় এই কিতাপখন পঢ়াৰ লগে লগে তেখেতসকলে জাষ্ট মানে আপুনি বুজি পাব তেখেতসকলে মানে সভাত গৈ পেলাই তেখেতসকলে কেনেকৈ সম্বোধন কৰিব লাগে এই কিতাপখনে সহায় কৰিব তেখেতসকলক একদম সৰু সৰু বিষয়বোৰ লিখা আছে আৰু মই এইখিনিতে কৈ লওঁ এই কিতাপখন বিশেষ জনা শুনা মানুহৰ কাৰণে নহয় এতিয়া মানে বিশেষ জনা শুনা মানুহে যদি কিতাপখন মোৰ পৰা নিয়ে তেখেতসকলে ভাবিব ইয়াতে একদম বেছিক নলেজখিনি আছে যে ধৰক সভাত বহাৰ লগে লগে আপোনাক যেতিয়া মঞ্চত মাতিব সম্বোধনটো কেনেকৈ কৰিব লাগে এই সৰু সৰু কথাবোৰ ইয়াতে লিখা আছে সভাৰ উদ্দেশ্য ব্যাখ্যা কৰিব দিলে কেনেকৈ কৰিব এনেকুৱা ধৰণৰ কথাবোৰ আছে বা কোনোবা দিৱসত গুজোৱাৰ লগে লগে সৰু সৰু মিটিঙত কেনেকৈ কথা ক'ব সেই সৰু সৰু কথাবোৰ ইয়াতে লিখা আছে এই কিতাপখন যিসকলে নিব তেখেতসকলৰ যথেষ্টখিনি বা আজিকালি বহু মানুহে ৰাজনৈতিক পৰিৱেশৰ লগত ৰিলেটেড থাকে বহু মিটিং কৰিবলগীয়া হয় বুথৰ মিটিং গাঁৱৰ মিটিং মণ্ডলৰ মিটিং জিলাৰ মিটিং প্ৰভাৰীৰ দায়িত্ব থাকে সৰু সৰু যিসকল লিডাৰ থাকে নহয় তেখেতসকলে বহু হয়তো নাজানে তেখেতসকলে জানে যদিও মানে উপস্থাপন কৰিব নোৱাৰে তেখেতসকলৰ কাৰণে এই কিতাপখন যথেষ্ট পৰিমাণে মানে এই ৰাজনীতিৰ কথা কওঁতে মই অথনিৰ পৰা এটা কুৱেশ্যন মাথাত আহিয়ে আছে বাৰু অসমত বহুতো ৰাজনীতিবিদ আছে আৰু এটা কথা সঁচাই ক'ব লাগিব সকলো ৰাজনীতিবিদৰ কিন্তু ভাষণ মোৰ ভাল নালাগে মানে কিছুমান এনেকুৱা ৰাজনীতিবিদ আছে ভাষণ শুনিলে শুনিয়ে থাকিব মন যায় বহুত এট্ৰেক্টিভ হয় মই আপোনাক শুনিব বিচাৰোঁ অসমৰ ৰাজনীতিবিদৰ ভিতৰত আপোনাৰ কোনজন মানে ৰাজনৈতিক নেতাৰ ভাষণ আপোনাৰ বহুত বেছি ভাল লাগে বা আকৰ্ষিত কৰে মইতো মোৰ একেবাৰে মোৰ প্ৰিয় বুলি ক'লে মই অটল বিহাৰী বাজপেয়ীক যথেষ্টখিনি মই ভাল পাওঁ আৰু মই ফ'ল' কৰোঁ আজিও তেখেতৰ মোক মই ৰাজনীতিবিদ হিচাপে তেখেতক যথেষ্ট মই শ্ৰদ্ধা কৰোঁ আৰু এগৰাকী তেখেতে মোৰ আদৰ্শ বুলি ক'লেও বেয়া নহ'ব তেখেতৰ ভাষণ মই যথেষ্ট শুনো ভাল পাওঁ বৰ্তমান সময়ত এতিয়া পাৰ্টিকুলাৰলি মই নাম ক'ব গ'লেতো বহুতৰ নাম ক'ব লাগিব বহুতৰ মানে ভাষণ ভাল মই নকওঁ যে বেয়া কিন্তু কিছুমান ৰাজনীতিবিদ আছে মানে কি কৰে মানুহক বৰ লগাই দিয়ে যথেষ্টখিনি মানে আজিৰ ডেটত বৰ্তমান অসমত ভাল ভাল আছে চবৰে মুাৰ ভাষণ ভাল তাৰপিছত হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ভাষণ ভাল তাৰপিছত গৌৰৱদাৰ গৌৰৱদাৰ ভাষণ বুলি ক'লে চবেই নতুন প্ৰজন্মই ভাল পায় এনেকুৱা বহু ব্যক্তি আছে তেখেতসকলৰ ভাষণক ভাল পায় কিন্তু এনেকুৱা কিছুমান ব্যক্তি আছে যে সভা সমিতিত কেতিয়াবা সুযোগ পালে ইমানেই কথা কয় ইমানেই মানে ভাষণবোৰ ইমান দীঘলীয়া কৰে পাব্লিকে বেয়া পায় এটা সময়ত বোৰ কৰি দিয়ে মানে কথা কওঁতে হয়তো ধৰক আজি ধৰক চাৰি পাঁচজন মানুহে আজি সভাত চিৰিয়েলি ভাষণ দি আছে এইটো নিজে অনুভৱ কৰিব লাগে মোৰ আগতে তিনি চাৰিজন মানুহে অলৰেডি ভাষণ দি গৈছে মানুহখিনিৰ ইমান ৰ'দো আজিকালি এইবাৰ গৰম কেনেকুৱা গৈছে এনেকুৱা গৰমত যদি সেৱা সমিতি হয় তেতিয়া নিজে বুজি পাব লাগে মই যিমান পাৰোঁ শ্বৰ্টকেটিলে বেছি ভাল হয় আৰু কিছুমান মানুহে কথাখিনি একেবাৰে চিঞৰিপ্লাই কয় কিছুমান মানে এই ইমানো চিঞৰিপ্লাই ক'লে মানুহে বুজি নাপাব কিছুমান মানুহে একেবাৰে লাহে লাহেও কয় এটা মিডিয়াম সুৰত ক'ব লাগে আৰু বিশেষকৈ এটা ৰিচাৰ্ছৰ মতে ভাষণ ডিপেণ্ড কৰে ফিফটি ফাইভ পাৰ্চেণ্ট বডি লেংগুৱেজৰ ওপৰত এটা ৰিচাৰ্ছৰ মতে ফিফটি ফাইভ পাৰ্চেণ্ট ভাষণ ডিপেণ্ড কৰে বডি লেংগুৱেজৰ ওপৰত আৰু থাৰ্টি এইট পাৰ্চেণ্ট ভাষণ ডিপেণ্ড কৰে কথা কোৱাৰ সুৰৰ ওপৰত আৰু ছেভেন পাৰ্চেণ্ট ভাষণ ডিপেণ্ড কৰে আমি যিবোৰ শব্দ কওঁ সেই শব্দবোৰৰ ওপৰত এই তিনিটা বিষয়ৰ ওপৰত ভাষণ মূলতঃ ডিপেণ্ড কৰে শব্দবিলাক বহুত মানে ধৰি লওক তত্বগধুৰ শব্দ ব্যৱহাৰ কৰিব লাগিব নে কিছুমান ধৰি লওক তত্বগধুৰ বুলি ক'লে মানে জেনেৰেল আমি যেনেকৈ কথা শব্দবোৰ প্ৰকাশ কৰোঁ সেনেকৈ ক'লেও হ'ল আৰু মানে কিন্তু মানে অলপ শুৱলা হ'ব লাগে আমাৰ প্ৰনাউঞ্চিয়েশ্যনটো অলপ যদি ভাল হয় মানুহে বুজি পাব বুজি পালে না মানুহে বুজি পাব কিন্তু মানে এই কথাখিনি অলপ লক্ষ্য কৰিব লাগে আৰু বহু ব্যক্তি আছে ধৰক মঞ্চত উঠাৰ পিছত ধৰক ইফালে সিফালে চাই থাকে বা অলপ বডি লেংগুৱেজটো অলপ বেলেগ ধৰণৰ কৰি থাকে সেনেকুৱা কৰিব নালাগে তেতিয়া অডিয়েঞ্চে মানে সেইবিলাক জনা শুনা মানুহে বুজি পায় এইবিলাক কথা ত' মানে সেই কথাবোৰত অলপ গুৰুত্ব দিব লাগে বাকী জেনেৰেলি যেনেকে আমি কথা পাতোঁ এনেকে আৰু বেছি মানে সেনেকে ভাবি ল'ব নালাগে মই আজি ভাষণ দিম সেনেকে ভাবি ল'ব নালাগে মোক মাতিছে কিবা এটা বাছ সম্বোধন কৰিবলৈ নিজৰ কথাখিনি ক'লে হ'ল কেৱল ফুল মানে কথা কোৱাটো এটা বহুত বেছি আৰ্ট হয় এটা কথা কোৱাটো এটা কলা হয় কথাই মানুহক আকৰ্ষিত কৰিব পাৰে ভাবিলেতো কেতিয়াবা কিবা বেলেগ ধৰণৰ লাগে ন মানে চাবচোন ধৰি লওক মানুহজন আহিছে আপোনাৰ লগত বহিছে মানে কথাটো মানে ভাল লগা নাই আপোনাৰ শুনি পেলাই কিন্তু কিছুমান মানুহ এনেকুৱা আছে যে আপোনাক দুই এটা কথা কৈছে মানে একদম আপুনি মোহিত হৈছে কথাত মানে যিটো কাম নকৰিবলগীয়াও আছিলে আপুনি হয়তো মানুহজনৰ কথা শুনি কৰি দিছে হয়নে পাৱাৰ আছে বুলি ক'ব লাগিব কথাত হয়নে আপুনি কি ক'ব বিচাৰে নে হয় কিছুমান মানুহৰ এনেকুৱা ধৰণৰ মানে শব্দ আছে তেখেতসকলে ইমান ধুনীয়াকৈ কথাখিনি কয় শুনি থাকিব মন যায় হয় কথাটো আৰু কিছুমান মানুহৰ আছে ধৰক বুজি পায় মানুহে ধৰক আৰু অলপ শুনাৰ পিছত বৰ এটা অনুভৱ হয় মানুহৰ এইটো হয় ধৰি লওক গান্ধী জয়ন্তী হৈছে সেই গান্ধী জয়ন্তীৰ ভাষণ কেনেকৈ দিব এজন ব্যক্তি বা এগৰাকী যুৱতী বা এজন যুৱকে কেনেকৈ দিব গান্ধী জয়ন্তী ভাষণটো এতিয়া চাওক গান্ধী জয়ন্তীৰ ভাষণ বুলি ক'লে আমি সকলোৱে জানো যে দুই অক্টোবৰ গান্ধী জয়ন্তী আমি দিৱস পালন কৰোঁ তাতে জেনেৰেলি এতিয়া প্ৰথমটো সেই একেই কথা আমি যেতিয়া এটা দিৱস পালন কৰিব যাওঁ যে উদযাপন সমিতি থাকে উদযাপন সমিতিৰ বিষয়ববীয়াক প্ৰথম সম্বোধনেই কৰিব লাগিব উদযাপন সমিতিৰ বিষয়ববীয়া তেখেতসকলক সম্বোধন কৰি বাকী যিখিনি বিষয় গান্ধীজীৰ বিষয়ে আপুনি যিখিনি জানে বা এগৰাকী স্বাধীনতা সংগ্ৰামী আছিল বা তেখেতে কেনেকৈ স্বাধীনতা সংগ্ৰামত গোটেই ভাৰতবাৰ্ষিক মানে ভাৰতবৰ্ষৰ মানুহক একত্ৰিত কৰি পেলাই বিভিন্ন ধৰি লওক থাকে থাকে মানে ছাত্ৰ ছাত্ৰীসকলৰ মাজত চন পাহৰি গৈছো তাৰপিছত সেই টপিকটো বিষয় পৰা নাই চন পাহৰি গৈছো বুলি মই ছাত্ৰ ছাত্ৰীৰ উদ্দেশ্যে মই কথাখিনি কৈ আছো যে একচুৱেলী বিষয় এটা এতিয়া মই আমি পঢ়িছিলো একচুৱেলি আমি যেতিয়া এটা সময়ত পঢ়া শুনা কৰিছিলোঁ বাইদেউ তেতিয়া আমাৰ আমাৰ মানে মানসিকতাটো এনেকুৱা আছিল যে মানে পৰীক্ষা কেন্দ্ৰিক আছিল মানে আমি পৰীক্ষাত গৈ পেলাই পাছ হ'ব লাগে আমি মাৰ্ক পাব লাগে তেনেকুৱা ধৰণৰ মানসিকতাৰ আমি পঢ়িছিলোঁ আমিও পা পাহৰি গৈছিলোঁ কিন্তু যেতিয়া মানে একচুৱেলি আমাৰো একেই চিন্তা আছিল আমাৰ মানে ধৰক পৰীক্ষা আহিছে সন্মুখত আমি এতিয়া পঢ়িব লাগিব মুখস্থ কৰিব লাগিব আমি বিশেষকৈ আগতে আমি মুখস্থ কৰিছিলোঁ বাইদেউ অঁ অঁ আমি মুখস্থ কৰিছিলোঁ আমি মানে ঘৰৰ পৰা কৈ দিয়ে নহয় এইবাৰ তই ভাল কেব কিন্তু নাম্বাৰ পাব লাগিব দেই তেনেকুৱা ধৰণৰ কথাখিনি কৈ দিয়ে কিন্তু যেতিয়া আমি লাহে লাহে কথাখিনি বুজি পোৱা হ'লোঁ এতিয়া মোক যদি আপুনি সোধে যে পানীপথৰ বহু এনেকুৱা ছাত্ৰ ছাত্ৰী আছে যে পানীপথৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল আমি হয়তো বহুতে পাহৰিছোঁ পাহৰিছোঁ কিন্তু মই মই মানে সৰু এটা টিপছ হয়তো মোৰ টিপছটো আপোনালোকৰ ভাল নালাগিবও পাৰে যে এই বিষয়বোৰ কেতিয়াবা আমি কণ্টিনিউ কৰিব লাগে এতিয়া ধৰক মোক এতিয়া যদি আপুনি সোধে পানীপথৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল পোন্ধৰশ ছাব্বিছ চনত তৃতীয় যুদ্ধ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল ধৰক আমাৰ পোন্ধৰশ ছাপন্ন চনত এনেকুৱা ধৰণৰ ধৰক চাইনা যুদ্ধ কেতিয়া হৈছিল চাইনাই আমাৰ কেতিয়া আমাৰ ঊনৈছশ বাষষ্ঠি চনত ভাষা আন্দোলন কেতিয়া হৈছিল ঊনৈছশ ষাঠি চনত বা কাৰ্গিল ৱাৰ কেতিয়া হৈছিল নাইণ্টিন নাইণ্টি নাইনত চিপাহী বিদ্ৰোহ কেতিয়া হৈছিল ওঠৰশ সাতাৱন্ন চনত তো এনেকুৱা ধৰণৰ আমি যিমান বিষয়টো সময় পালে আমি এই বিষয়বোৰ চাই থাকিব লাগে আজিকালি বহুত মাধ্যম আছে সামাজিক মাধ্যম আছে আমি গুগলত যদি চাৰ্চ কৰোঁ অসম হিষ্ট্ৰি বুলি গোটেইখিনি কথা আহি যায় যেতিয়া আমি আজৰি সময় পাওঁ এইটো কণ্টিনিউ এতিয়া চামল এটা গান যেতিয়া নতুন গান এটা ওলায় তেতিয়া আমি বাৰ বাৰ শুনাৰ পিছত আমি কণ্টিনিউ সেই বস্তু আহি যায় বুজি পাইছোঁ আমি গাবলৈ চেষ্টা কৰোঁ আৰু গাওঁতে গাওঁতে এটা সময়ত এই গা মানে সুন্দৰকৈ আমি গাব পাৰোঁ পূৰা সম্পূৰ্ণকৈ আমি গাব পাৰোঁ ঠিক তেনেদৰে আমি যেতিয়া বাৰম্বাৰ এটা কথা মানে শুনি থাকোঁ চে এক্সাম্পল ধৰক আহোমসকলে অসমত কেতিয়া প্ৰৱেশ কৰিছিল বাৰশ আঠাইছ চনত আমি এই বিষয়বোৰ যদি বাৰম্বাৰ শুনি থাকোঁ তেতিয়াহ'লে মই ভাবোঁ যে মানে এটা সময়ত প্ৰেক্টিকেলি সেইটো মনত থাকি যায় আৰু বুজি পাইছোঁ আৰু স্কুলতো মানে এইটো বস্তু কম্পালচৰি কৰিছে জানো মানে মানে ভাষণৰ ওপৰত কিবা এনেকুৱা ধৰণৰ ক্লাছ বা দিছে নেকি শিকাইছে নেকি এনেকুৱাটো নাই চাগে ন বৰ্তমান পাৰ্টিকুলাৰলি চাগে নাই সেনেকে আমিও পোৱা নাছিলোঁ বৰ্তমান যদি কৰিছে মই নাজানো কিন্তু সেইটো মানে কৰিব লাগে শিকাব লাগে হয়নে কিন্তু মানে কি হয় আজি চাওক আমি স্কুলৰ পৰা বাইদেউ যিখিনি আমি মানে আনুষ্ঠানিক শিক্ষা বুলি যিটো কওঁ আমি স্কুলৰ পৰা যিখিনি শিক্ষা গ্ৰহণ কৰোঁ সেইখিনি হ'ল আনুষ্ঠানিক শিক্ষা আৰু আমি যিটো সামাজিক বা বাহ্যিক জগতৰ পৰা যিখিনি আমি গ্ৰহণ কৰোঁ এইটো হ'ল অনানুষ্ঠানিক শিক্ষা কিন্তু মানে আমি সমাজখনত এই সামাজিক যেনেকুৱা ধৰণৰ ধৰক সামাজিক কাম বা ভাষণ আমি এনেকুৱা ধৰণৰ কামবোৰত যেতিয়া আমি অগ্ৰগতি কৰোঁ বা আমি কৰিব বিচাৰোঁ তেতিয়া আমাৰ যথেষ্ট পৰিমাণে এই অনানুষ্ঠানিক জ্ঞানৰ যথেষ্ট প্ৰয়োজন হয় এতিয়া চে এক্সাম্পল আমি চাবচোন কোনোবা ধৰক বেলেগ সম্প্ৰদায়ৰ মানুহৰ লগত যে চাহ জনগোষ্ঠীৰ ধৰক মানুহৰ লগত আমি কথা পাতিম বা কোনোবা নেপালী সম্প্ৰদায়ৰ মানুহৰ লগত যেতিয়া কথা পাতোঁ আপুনি নেপালী ভাষাত যদি মানে কথাখিনি পাতে তেখেতসকলেও ভাল পাব বা আমিও ভাল পাম বা ময়ো মানে সেই মোৰ জ্ঞানটো আয়ত্ত হয় যে মানে ধৰক মই নেপালী লেংগুৱেজ জানো বা মই চাহ জনগোষ্ঠীৰ লেংগুৱেজখিনি মই জানো তেতিয়াহ'লে এই বস্তুখিনি কোনো কিতাপে আমাক নিশিকায় কিছুমান কথা আছে আমি পৰিৱেশৰ পৰা শিকিবলগীয়া হয় বুজি পালে না আৰু এইটো গোটেইখিনি প্ৰেক্টিকেলি সমাজৰ পৰা আমি শিকিবলগীয়া হয় ত' ডেফিনেটলি সমাজখনত কাম কৰিবৰ কাৰণে আপোনাৰ আনুষ্ঠানিক শিক্ষা যথেষ্ট প্ৰয়োজন আছে আৰু অনানুষ্ঠানিক শিক্ষাৰো প্ৰয়োজন আছে আৰু এইখিনিতো মই এটা কথা কওঁ বহু এনেকুৱা ব্যক্তি আছে যে ভাবি লয় যে মই সামাজিক ক্ষেত্ৰখনত কাম কৰিব চাগে নোৱাৰিম কাৰণ মোৰ বেছি পঢ়া শুনা নাই মোৰ বেছি মানে মোৰ ডিগ্ৰী নাই তেতিয়া মই নোৱাৰিম নেকি সমাজে মোক গ্ৰহণ মানে নকৰিব নেকি মোক মানুহে কি বুলি ভাবিব ইয়াতো পঢ়া শুনাই নাই মই কেনেকৈ সামাজিক কামখিনি কৰিম মই তেখেতসকলক ক'ব বিচাৰিছোঁ যে এইটো এটা ভুল ধাৰণা আমাৰ ভাৰতবৰ্ষৰ ইতিহাসত অসমৰ ইতিহাসত এনেকুৱা বহু ব্যক্তি আছে যাৰ আনুষ্ঠানিক শিক্ষা একেবাৰেই নাই একেবাৰেই নাই এতিয়া চ এক্সাম্পল আমি ছাৰ আইজাক নিউটন ছাৰ আইজাক নিউটনে আমি মধ্যাকৰ্ষণ শক্তিৰ আৱিষ্কাৰক বুলি আমি সকলোৱে জানো কিন্তু ছাৰ আইজাক নিউটনে মই যিমানখিনি জানো মই যিখিনি ছাৰৰ বিষয়ে মই যিখিনি মই জানো জীৱনত থাৰ্টি মাৰ্কৰ ওপৰত তেখেতে নম্বৰে পোৱা নাছিল স্কুল কৰ্তৃপক্ষত তেখেতক স্কুলৰ পৰা উলিয়াই দিছিল আৰু সেইজন ব্যক্তিৰ ওপৰত আজি বিশ্ব ব্ৰহ্মাণ্ড গোটেই বিশ্ববাসীয়ে পি এইচ ডি কৰে আজি আজি এলবাৰ্ট আইনষ্টাইন এলবাৰ্ট আইনষ্টাইন বুলি ক'লে আমি সকলোৱে জানো তেখেতৰ বিষয়ে যে বিশ্বৰ আটাইতকৈ কঠিন সূত্ৰৰ আৱিষ্কাৰক ই ইকুৱেল টু এম চি স্কুৱেৰ আজি তেখেতে নৱম শ্ৰেণী অতিক্ৰম কৰিব পৰা নাছিল আৰু আমাৰ দেশৰে আমাৰ ইতিহাস আছে নহয় আমি আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ধনী মানুহ বুলি ক'লে মুকেশ আম্বানী আমি সকলোৱে জানো সকলোৱে আমি চিনি পাওঁ তেখেতৰ মানে যি দেউতা ধীৰুবাই আম্বানী তেখেতে যেতিয়া নৱম শ্ৰেণী মানে উত্তীৰ্ণ হ'ব পৰা নাছিল তেখেতে কি কৰিছিল তেল ডিপুত গৈ পেলাই এটেণ্ডেঞ্চ কৰিছিল হয়নে আৰু সেই ব্যক্তিগৰাকী জাষ্টত চাৰে চাৰি হাজাৰ কো টকা ৰিলায়েন্স এম্পায়াৰ থিয় কৰি দিলে গোটেই দেশত গোটেই বিশ্বত তো জ্ঞান আৰু ডিগ্ৰী এইটো বেলেগ বেলেগ বস্তু আপুনি সামাজিক ক্ষেত্ৰখনত কাম কৰিবৰ কাৰণে আমি যদি ভাবে যে আপোনাৰ ডিগ্ৰীৰ প্ৰয়োজন আছে আমি যথেষ্ট পঢ়া শুনা জানিব লাগিব এইটো ভুল কথা নাম্বাৰ পাব লাগিব আমি আৰু এটা কথা ধৰক এইখিনিতে আমি বিশ্বৰ ক্ৰিকেটৰ ভগৱান বুলি ক'লে শচীন তেণ্ডুলকাৰ তেখেতৰ কিমান কোৱালিফিকেশ্যন আছে আপুনি জানে হয়নে তেখেতে মেট্ৰিক পাছ কৰাই নাছিল চাগে নিজে কৈছে বিৰাট কোহলি হায়াৰ ছেকেণ্ডেৰী তে কথা হ'ল যে মানে প্ৰতিভা ডিগ্ৰী জ্ঞান মানে এইটো বেলেগ বেলেগ শব্দ আৰু ডিগ্ৰী নহ'লেও যে আপুনি সামাজিক কাম কৰিব নোৱাৰোঁ এইটো মিছা কথা কৰিব পাৰি কেৱল নিজৰ ছেল্ফ কনফিডেঞ্চ আত্মবিশ্বাস ডক্টৰ এ পি জে আব্দুল কালামে কৈছে যাৰ আত্মবিশ্বাস প্ৰবল যাৰ আত্মবিশ্বাস প্ৰচুৰ তেনেকুৱা মানুহ জীৱনৰ সকলো কাম কৰিব পাৰে আৰু সফলতা অৰ্জন কৰিব পাৰে আৰু এটা কথা আৰু এটা নাম মনত পৰে জুবিন দাৰ কথাই ক'ব লাগিব এতিয়া জুবিন দাৰ বিষয়ে ক'লেতো আৰু জুবিন দাৰ কোনে ভাল নাপায়

বাকী লাষ্টত এটা টিপছ দি থৈ যাওক একদম ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা সৰু টিপছ দি থৈ যাওক যাতে একদম ধৰি লওক মানে এই অলপ মুহূৰ্তৰ ভিতৰত মানে ভাষণ হ'ব তেওঁলোকে দিবগৈ লাগে মানে খুব কৈ দিছে আৰু জল্ডি বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক কওঁ যে জীৱনত আমি লাজ এৰিব লাগে কিবা কৰাৰ আগত বহু এনেকুৱা ল'ৰা ছোৱালী আছে যি যথেষ্ট পৰিমাণে লাজ কৰি থাকে কিবা কৰাৰ আগত সেই লাজ যিটো মনোভাৱ এইটো এৰিব লাগে দুই নম্বৰ কথা আনৰ কথা বেছি ভাবিব নালাগে যে আমি বহু এনেকুৱা ল'ৰা ছোৱালী আছে যে নিজক বেলেগৰ লগত কম্পেয়াৰ কৰি থাকে যে অমুকৰ অমুক আছে অমুকৰ খুব ধনী ঘৰৰ ল'ৰা মোৰ অমুক নাই মোৰ দামী মোবাইল নাই মোৰ বাইক এখন নাই এইবিলাক কথা বাদ দিব লাগে যি কৰিব লাগে কনফিডেঞ্চলি মানে কনফিডেণ্টলি কৰিব লাগে আত্মবিশ্বাসৰ সৈতে কৰিব লাগে আৰু কোনো কাম আধা কৰি এৰি দিব নালাগে এটা কাম কৰিলে সম্পূৰ্ণ নোহোৱালৈকে কৰি থাকিব লাগে চেষ্টা কৰিব লাগে এগৰাকী ব্যক্তি আছিল এইখিনিতে মই কৈ লওঁ যে তেখেতে মানে তেখেতে যেতিয়াই মানে নাচিছিল বৰষুণ হৈছিল তেখেতৰ ইমানেই নিজৰ ওপৰত আত্মবিশ্বাস আছিল যে মানে মই নাছিলেই বোলে বৰষুণ হয় তেতিয়া সেই মানুহজনক এদিন মানে তেখেতক এজনে সুধিলে যে মানে আপুনি নাচি যেতিয়াই নাচি তেতিয়া বৰষুণ কিয় হয় তেতিয়া তেখেতে কৈছে মই মোৰ বিশ্বাস যে মই নাছিলেই বৰষুণ হ'ব আৰু যেতিয়ালৈকে বৰষুণ নহয় মই তেতিয়ালৈকে নাচিয়ে থাকোঁ বুজি পাইছে না তেখেতৰ বিশ্বাস আছে নিজৰ ওপৰত যে মই বৰষুণ মানে মই নাছিলেই বৰষুণ হ'বই তো সেনেকুৱা ধৰণৰ কথা যে মানে মোৰ নিজৰ আত্মবিশ্বাস থাকিব লাগিব মই যিখিনি কাম কৰিম মই শুদ্ধ কৰি আছোঁ আৰু বেছি মই এইখিনিতে নতুন প্ৰজন্মক মই এটা কথা কওঁ এইটো মোৰ ব্যক্তিগত কথা যে বেছি মানুহৰ কিবা কাম কৰাৰ আগত বেছি পৰামৰ্শ ল'ব নালাগে বহু এনেকুৱা আমাৰ সমাজত মানুহ আছে নেতিবাচক কথাবোৰ মানুহৰ ব্ৰেইনত সোমাই দিয়ে কিবা এটা ভাল কাম কৰিব যাওঁতে মানে আপুনি কিবা এটা ভাল কথা সুধিলে না তেখেতে ভাবিব অঁ ইয়াক ভাল পৰামৰ্শটো দিলে বেয়াহে হ'ব নেকি আপোনাক কি কৰিব আপোনাক ডিমটিভেট কৰি দিব সেইকাৰণে যদি আপুনি নিজে ভাবিছে মই এই কামটো কৰিম আৰু আপোনাৰ মনে কৈ আছে এইটো মোৰ শুদ্ধ হ'ব তেনে কৰিব লাগে মই এই কিতাপখন মানে লিখোঁতে মই দুগৰাকী ব্যক্তিৰ নাম ল'বই লাগিব এগৰাকী হ'ল আমাৰ শ্ৰদ্ধাৰ তুলসী বৰঠাকুৰ ছাৰ ছাৰৰ পৰা যথেষ্টখিনি মই পৰামৰ্শ লৈছিলোঁ আৰু এগৰাকী ৰঙিয়াৰ নিবাসী মনেশ্বৰ কলিতা ছাৰ তেখেতৰ নাম ল'বই লাগিব আৰু ছাৰ দুজনৰ পৰা মই পৰামৰ্শ লৈছিলোঁ বাকী মই বেলেগৰ পৰা পৰামৰ্শ নিয়া নাই লোৱা নাই তো মানে ছাৰ দুজনে মোক যথেষ্টখিনি সহায় কৰিছে তো এই চাগোঁতে মই ছাৰসকলক মই ধন্যবাদ দিছোঁ হয় আৰু আপোনাৰ নাম্বাৰটো কৰি দিব কাৰণ এইটো শ্ব' চোৱাৰ পাছত বহুতে আপোনাৰ কিতাপখন কিনিবলৈ বিচাৰিব তাৰপিছত আকৌ মোক ফোন কৰি থাকিব যে নাম্বাৰত গতিকে আপোনাৰ নাম্বাৰটো কৈ দিয়ক আমি ডেছক্ৰিপশ্যনতো দি দিম স্ক্ৰীণতো দি দিম আপোনালোকে ভালকৈ চাই ল'ব মোৰ নাম্বাৰ হ'ল এইট ছেভেন টু থ্ৰী নাইন জিৰ' নাইন टू थ्री एट एट सेवेन टू थ्री नाइन जीरो नाइन এইটো নাম্বাৰতে কৰিলে আপোনালোকে আপোনাক পাই যাব ন পাই যাব ঠিক আছে আমি তেতিয়াহ'লে শেষ কৰিলোঁ গতিকে আমি বহুত কথা জানিলোঁ আজি শ্ব'টোত আৰু ভাষণৰ ওপৰত বিশেষকৈ কথা পাতিলোঁ দাদাৰ লগত আৰু বহুত ভাল লাগিলে বহুত গুৰুত্বপূৰ্ণ কথা কৈছে আৰু আৰু এটা কথা ময়ো ক'ব বিচাৰোঁ যে মানুহক কনফিডেঞ্চটো বহুত বেছি লাইফত ইম্পৰ্টেণ্ট হয় আত্মবিশ্বাস যদি নিজৰ ওপৰত থাকে সকলো কাম মানুহে কৰিব পাৰে আৰু এটা কথা দেই ধৰি লওক কেতিয়াবা কিবা এটা বস্তু একদম নাজানে সেইটো যদি কনফিডেণ্টলি কৰিলে মানুহে সঁচা বুলিয়ে ভাবিলে সেইটো এটা কিবা এটা পইণ্ট হয় আমাক আমাৰ মানে মোক মেমে শিকাইছিলে এইটো কথা মই সেইটো বুলি আকৌ ভুলকৈ ক'বলৈ ক'লে তথাপিও মই কথাটো কৈছোঁ মানে উদাহৰণ দিছোঁ আপোনালোকক আৰু আজিৰ এপিছ'ডটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব আৰু যদিহে আমাৰ এপিছ'ডবিলাক ভাল পাই আছে আমাৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব